আৰু আজি বহুত নয়েজ আহিব মই সিওৰ হয় বিকজ মোৰ ভাইজাৰটো খোলা আছে আৰু ভাইজাৰ বন্ধ ৰাখিলে মই নয়েজ কৰিব বাছি না থাকি পাৰো এতিয়া জোনাকে ন মায়া ৰসে এতিয়া দাৰে ন খেলা মই সেকেন্ড চেনেল আজি মই এটা আপোনাক কম যে ৰাতি কেনেকে বাইক চলালে কি কি কৰিব লাগে সো ফার্স্ট অফ অল ৰাতি যেতিয়া আপুনি বাইক চলায় ন তো অলমোষ্ট আপোনালোকে ৰাস্তাত সদায় মন ৰাখিব ৰাস্তাৰ পৰা মন গুচি গলে দুৰ্ঘটনা ঘটি যাব সো হেকাৰ ৰাস্তাত সদায় মন ৰাখি চলিব লাগে এণ্ড দ্য মেইন ইম্পৰ্টেন্ট থিং ইজ দেট কে আপোনালোকে যেটা ৰাতি বাইক চলায় ন তেতিয়া আপোনাৰ যিটো হেলমেটৰ ভাইজাৰ আছে দ্য হেলমেটছ ভাইজাৰ শ্বুড বি ক্লিন চাফা হ'ব লাগিব আৰু আৰু এটা কথা যে আগত গৈ থকা যদি গাড়ী থাকে কিছুমান তাহাঁতক পটককৈ অভাৰটেক নকৰিব বিকজ অভাৰটেক যদি আপুনি কৰে তেনেহ'লে মে বি দুৰ্ঘটনা ঘটি যাব পাৰে চ' ৰাস্তাটো আৰু কম পোহৰ হৈ গৈছে বিকজ দেয়াৰ আৰ নো ষ্ট্ৰীট লাইটছ একদম নাই থাকিব লাগে তেনেহ'লে অলপ সুবিধা হয় গাড়ীৰ কাৰণেতো প্ৰব্লেম নাই বাট মোৰ বাইকৰ লাইটটো মই চেঞ্জ কৰাৰ পিছতো নাজানো ইমান কিয় প্ৰব্লেম দি আছে চ' ক'ব নোৱাৰো প্লিজ ধ্যান শুড বি অন দ্য ৰোড মানে ৰাস্তাত মনোযোগ নিদিয়াকৈ বাইক নচলাব গাড়ী নচলাব মোৰ হেলমেটৰ ভাইজাৰটো বহুত লেতেৰা হৈ আছে চ' মই ক্ল'জ কৰিব পৰা নাই চ' মে বি উইণ্ড'জ আহি আছে চ' উইণ্ড'জ যদি আহি আছে তেনেহ'লে প্লিজ ফৰগিভ মি মোক মাফ কৰি দিব এণ্ড আই হোপ চ' ফ্ৰেণ্ডছ কে মোৰ লগত আজি আচ্ছা নৰ্মেলি মোৰ আৰু এটা মেইন চেনেল আছে দেট ইজ ৰিপুনজিৎস ৰাইড উইথ ৰিপুন এণ্ড দ্য ব্লগছ আপলোডেড অভাৰ দেয়াৰ যিবিলাক ব্লগ মই তাতে আপলোড কৰোঁ দেট ইজ অলমষ্ট ৰিলেটেড টু মাই লাইফ ষ্টাইল এণ্ড দেট ইজ এ নেশ্যনেল চেনেল বিকজ মই ওৱাৰ পে হিন্দী পে আপলোড কৰোঁ হিন্দীত আপলোড কৰোঁ বিকজ ইউ ন' দেট আমাৰ মাতৃভাষা হয় অসমীয়া হয় বাট আমাৰ নেশ্যনেল লেংগুৱেজ হিন্দী হয় চ' চবৰ কাৰণে এটা চেনেল আছে আপোনালোকৰ কাৰণে এইটো চেনেল আছে চ' আপোনালোকে এইটো চেনেলত যদি আহিছে তো সেইটো চেনেলক মই ভিজিট কৰিব নাপাৰিব মই আপোনালোকক প্ৰমিছ কৰিছোঁ অনলি লেংগুৱেজ ইজ হিন্দী বাট মই যে কথাবিলাক কওঁ সেইবিলাক বহুত মানে অনলি লেংগুৱেজ ইজ হিন্দী বাকী চব বস্তু একেই হয় আপোনাৰ বন্ধু বুলি ক'ব পাৰে মোক আৰু যদি কোনোবা ডাঙৰে চাই আছে তো আপোনাৰ নিজৰ ল'ৰাৰ নিচিনা ভাবিব ভাইটি ভাবিব পাৰে খুৰা ভাবিব পাৰে মামা ভাবিব পাৰে আৰু আৰু কি ক'ম আৰু চব ভাবিব পাৰে বাইক চলাওঁতে যদি ৰাতি ঠাণ্ডা লাগে দেন আপুনি এটা কাম কৰিব পাৰে যে ট্ৰাকৰ চাইডে চাইডে যাব পাৰে ট্ৰাকৰ চাইডে চাইডে গ'লে দেহাটো গৰম লাগি যাব খমাল বুলি ক'ব পাৰি এডিটিঙৰ বাহাদুৰী বুলি ক'ব পাৰি ৰাতি ৰাতি মোৰো এই গানটোত একদম এক্টিং কৰিব মন যায় যতীন দা এটা চান্স আছে দিয়ক না ময়ো এক্টিং কৰিম আপোনাৰ লগত বাৰু টুট লৈ লওক না মোক মই হৈ যাম ডাইনামাইট এই হ'ল আমাৰ বেলতলা বজাৰ ৰাতি বজাৰ চলি আছে আৰু মোৰ কেমেৰাটো অলপমান ধূলি লাগি গৈছিলে হাত চাত কলা হৈ অৱস্থালৈ কি যে হ'ব এই দেশৰ কি হ'ব অফিচত অলপমান কাম বাকী আছে অফিচ মানে ক'ব গ'লে মোৰ বিজনেছত অলপমান কাম বাকী আছে সেইখিনি কমপ্লিট কৰি পেলাই মই ঘৰত গুচি যাম চ' ফ্ৰেণ্ডছ এই ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কৰিবা আৰু চেনেলত যদি নতুন হয় ছাবস্ক্ৰাইব কৰি দিবা যদি আপোনাৰ মন যায় কোনো জবৰদস্তি নহয় তো টিল দেন চেম ডাইলগ লিভ ইয়াং লিভ ফ্ৰী এণ্ড বুম